হাই ফ্ৰেণ্ডছ, আসামী ষ্টুডেণ্টলৈ মই নিতুৱে আপোনালোকক স্বাগতম জনালোঁ। আজি হৈছে ছানডে আৰু আমি এয়া ৰাতিপুৱা চাহ খোৱা পৰ্ব চলি আছে। গোটেই মুখাই লেকচাৰ মাৰি মাৰি চাহ খাই আছোঁ। দেৱজিৎ কিন্তু এতিয়াও শুয়ে আছে আৰু অলপ পিছত বৌহঁত এখন বিয়ালৈ ওলাই যাব। তেওঁলোকৰ বিয়া এখন আছে, ব্ৰেকফাষ্টটো কৰি পেলাই ওলাই যাব আৰু আমি এয়া হাঁহি ধেমালি কৰি কৰি চাহ খোৱাত ব্যস্ত। আপুনি যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাইছে তেতিয়াহ'লে ৰেড কালাৰ ছাবস্ক্ৰাইব বাটনটো দবাই বেল আইকনটো প্ৰেছ কৰিব। আমি কিচেনত ৰাতিপুৱা আহা আৰু কোনেও বনাই আছো, মোৰ জেঠাল আৰু মই আমি বনাই আছো। এয়া মোক হেল্প কৰিছে ছেণ্ডউইচ বনাবলৈ আৰু মই বনাইছোঁ গাখীৰৰ একদম ধুনীয়াকৈ একদম স্পেচিয়েল চাহ ইলাচি মাৰি আৰু বাকী চব বাহিৰত ব্যস্ত আৰু মোৰ এনেকুৱা জেঠাল মোক কি ধুনীয়াকৈ হেল্প কৰিছে, কি লাগে। আৰু আমাৰ বাকী ৰাইজ অকল সেয়া বহি আছে খাই আছে। মোক কৈছে এনেকুৱা জেঠালক মোক কেনেকুৱা হেল্প কৰি আছে, এনেকুৱা বোৱাৰী কিবা ৰাতি বোৱাৰী। আৰু আমাৰ ডেপজিট পৰা জানো আজি ক'ত গ'ল, মানুহটো দেখাই নাই ৰাতিপুৱাৰ পৰা, নাই দেখোন, নাজানো ডেপজিট পৰা আজি ক'ত আছে। আৰু আমি ডেপজিট পৰা শুওঁ নাই, আকৌ শুলে ডেপজিট পৰা এবাৰ শুইছে এবাৰ উঠিছে আজি নাজানো কিয়। আৰু আমি অকণমান তলত গৈ ঘূৰি মেলি আহিলোঁগৈ, আহি পেলাই এতিয়া আমি ব্ৰেকফাষ্ট কৰিম, আজি সেয়া ব্ৰেডেই খাম আৰু সেয়াই আজি দিনটো আৰম্ভ কৰিছোঁ। অকণমান অকণমান শ্বেয়াৰ কৰিম, চাই থাকিব। বৌহঁত বিয়ালৈ ওলাই যাব আৰু মই সেইকাৰণে লৰালৰিকৈ ভাত অকণকে বহাই দিছোঁ। সিহঁতে নালাগে বুলি কৈছে, ব্ৰেকফাষ্টটো কৰিয়ে ওলাই যাবলৈ বিচাৰিছে, কিন্তু মই একদম চিম্পুলকৈ দাইল ভাজি আৰু ভাত এখন বহাই দিছোঁ লৰালৰিকৈ। আৰু ভাতকণ খুৱাই পঠিয়ালে ভাল লাগিব কাৰণ অকণমান দূৰ আছে বিয়াখনলৈ, ইমান দূৰ বাট যাব লাগিব যিহেতু। সেইকাৰণে মই জল্দা জল্দি ভাত অকণ বহাই দিলোঁ আৰু এতিয়া মই তেওঁলোকক ভাতটো খাবলৈ দিলোঁ। ৰেডি হৈ আছে, মই অকণ দেখাই দিছোঁ আৰু আনচি একেবাৰে চাই চাই ক'বই নোৱাৰে। এইফালে আমাৰ ভাত অকণ খুৱাই পঠিয়াওঁ, ভাত ভাত, আৰু আমাৰ আনচি একেবাৰে চাই চাই ক'ব নোৱাৰে। চাওঁ বৌ দেখাই দিয়াচোন কেনেকুৱা লাগিছে চাওঁ। আৰু পিহু চাওঁ কেনেকুৱা লাগিছে চাওঁ, এইজনী আমাৰ পিহু একদম ধুনীয়া লাগিছে দেই। আৰু আনচি সেয়া বহি বহি চাই আছে, আনচি ধুনীয়া লাগিছে ন, তুমি শিকি আছা ন, একদম না চুলি লড়া নাই ও। আমি আকৌ কুকু যাম দেই, আমি আকৌ কুকু যাম, ধৰি থাকচোন লৰাই নাথাকিবি, ধৰি থাক, ধৰি যাও তুমি, ধৰি দিয়াচোন অকণমান, বিয়ালৈ ওলাইছে, এয়া বিয়ালৈ ওলাইছে। সেয়া বৌহঁত ওলাই পেলাই বিয়ালৈ গ'ল আৰু মই আহি গা পা ধুই আজৰি হ'লোঁ। তাৰপিছত এতিয়া আদিয়ান্সিক খুৱাই দিম অকণমান, ভাতটো মই একেবাৰে বহাই দিলোঁ, বৌহঁতে খাই গ'ল, আমি এতিয়া খাম। আৰু ৰাতিৰে অলপ মাংস আছে, বৌহঁতে নাখালে আমি মাংসটো গৰম কৰিম, দাইল ভাজি চিম্পুলকৈ খাওঁ, নেমু অকণ লৈ পেলাই। ৰাতি শোৱা বহুত দেৰি হ'ল সেইকাৰণে মানে টোপনি টোপনি লাগি আছে, ভাত খাই পেলাই অকণমান শুম, ৰেষ্ট কৰিম, তাৰপিছত বৌহঁত আবেলি আহি পাবহি। আৰু বিয়া এখন আছে, আমাৰ বৌহঁত আহি পালেহি বিয়া খাই আৰু একদম এতিয়া শুব পূৰা, মই সেইকাৰণে চাহ বনাই এতিয়া চাহ একাপ খাই ল'ব, খাই পেলাই পূৰা শুব আৰু তাৰপিছত ৰাতি আমি বিয়ালৈ যাম ন, তাৰপিছত ৰাতি আমি গোটেই মুখা বিয়ালৈ যাম। আজি আমি বিয়াত বাহিৰতে খাম, এতিয়া আমি চাহ এনজয় কৰোঁ। এতিয়া মানে সেই অকণ ৰেষ্ট কৰিব, আমিতো পূৰা শুলোঁ, আমি ভাত খাই পেলাই পূৰা শুৱন দিছোঁ, চকুটোকো একদম ফুলি আছে, কিন্তু বৌহঁতে আজি বেচেৰাহঁতে নাপালে মানে একদম টাইম, কাৰণ জাৰ্ণি কৰিলে এতিয়া মানে অকণ শুব। আৰু আমাৰ খেতেকে কি কৰি আছে বলক, চাহ খাওকগে।
নেকি চাও এইটো আজি বনাইছে এটো কিবা চাইনিজ নুডলস আৰু বিৰা জল্লা এইটো ইয়া মানে একদম বিৰাট জলা নুডলছটো আৰু গোটেই পেকেটটো ঢালি দিছা জলকীয়াৰ কিবা গুড়ি টাইপ মানে লিকুইডকৈ বনাই পেলাই দিয়ে এটা পাউডাৰ থাকে আৰু এটা লিকুইড টাইপ সেই গোটেইখিনি দিছা মচু অকণমান ৰাখা গোটেইখিনি দিছে খাব পাৰি নোৱাৰ নাজানো বিৰাট জলা সেইটো বনাইছে আৰু আদি এনচিকটো দিব লাগিব সিহঁতে নহ'লে বেয়া কান্দিব সিহঁতক এতিয়া মেগী বনাই দিব আৰু আমি এইটো খাম কাৰণ বিয়ালৈ অকণ দেৰিকৈহে যাম ভোক লাগিবগৈ নহ'লে অকণ অকণ নুডলছ খাই পেলাই আমি ওলাই যাম আৰু দেৱজিত পৰাই বনাইছে আৰু আমি পুৰা আড্ডা দি আছোঁ ভিতৰত দাদা বৌ চব মিলি পেলাই তাৰপিছত আৰু তাৰপিছত দেখা যাব আৰু কি হয় যোৱা নিশা হা ৰেচিপি আহিছে এতিয়া তুমি নোৱাৰিবা তোমাৰতো বেলেগ বনালোঁ এয়া মঞ্চত আহিছে সৰ্বাধিক জ্বলা বিশ্বৰ সৰ্বাধিক চেলেঞ্জ নুডলছ চেলেঞ্জ খাই চাওক বুডত চেলেঞ্জ কি এটো বুডত চেলেঞ্জ আমি লৈছো এতিয়া তাত কিয় কি লে তাত তো লেটা হোৱা এটো এটা ইয়া দেখো কেনে জ্বলা তিতা মিঠা টেঙা কেনে কি পাইছে নুডলছ টেকে ভীম চেন জোসি টাইপ লাগিছে শুন কি পাইছে মানে জ্বলা শুনে তিল মানু নাই তুমি আচলতে হেৰি কৰি এয়া একদম ৰেডি ফাইনেল লুক মানে বিয়ালৈ যাবৰ কাৰণে বৰযাত্ৰীৰ লগত পাটৰ পিন্ধা নাই এনেকুৱা সাধাৰণ কাপোৰ এযোৰে পিন্ধিছোঁ যি পাইছোঁ আৰু উলিয়াই মেলি পিন্ধিলোঁ আৰু মোৰ কাষতে বহি আছে আমাৰ ইয়াত দুইজনী ৰচকী আৰু আমি মানে দুইজনী আৰু আমি ৰেডি চেডি হৈ বয়ো সেই এনেকুৱা একদম চিম্পল পিন্ধিছে আৰু পাটৰ চাটৰ পিন্ধিনো ৰাতি কি যাম আৰু আমাৰ আঞ্চি ঘাটটো একে ততেই নাই বায়েকৰ ঘাটত নাই বিয়া বুলি ক'লে আৰু আমাৰ দাদাক কিটা যে আজি দাদাক কিটাই চাওঁ মুখখন বিৰাট খং উঠিছে বিৰাট খং উঠিছে ৰেডি হোৱা নাই দুটা ভাই ককায়ে মিলি যে আমাৰ দুজনীক কেনেকুৱা জ্বলাইছে এতিয়া কেইটা বাজিলে ওলাই যে গ'ল এতিয়া আহি আছোঁ বুলি আধা ঘণ্টাৰ কাৰণে বুলি কৈ নাই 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 লাষ্টত ফোন কৰিবলগীয়াছে বৌয়ে ফোন কৰি আছে বুকনলালে মই ফোন কৰি আছোঁ দেৱজিতলৈ মানে পাই আছোঁ পাই আছোঁ পাই আছোঁ বুলি মানে কিমান টাইম যে ৰখাইছে নহয় আমাক আৰু আমি এনেকৈ ৰেডি হৈ বহি থাকিব পাৰি নেকি বাৰু খং উঠা নাই খং উঠা নাই অঁ উঠিছে আহিছোঁ আৰু এতিয়া কিন্তু বিৰাট খং উঠিছে দেই অঁ ঠিক আছে তেতিয়াহ'লে এতিয়া আমি বৰযাত্ৰী আহি আছে বৰযাত্ৰীৰ লগত যাম আৰু বিয়াত মই বেছি টাইম ৰেকৰ্ড নকৰোঁ এটা দুটা সৰু ক্লিপ খালি মই দেখাম সেয়াই আৰু তেতিয়াহ'লে বিয়ালৈ যাওঁ কিবা এটা কৈ দিয়া আমি বিয়ালৈ ওলাইছোঁ বুলি কৈ দিয়া আমি বিয়ালৈ ওলাইছোঁ তুমি নতুন আমাৰ বাবুৰ নতুন ন ভাল লাগিছে ভাল লাগিছে Thank you.
এটা পোন্ধৰ আৰু এয়া আমি ঘৰ আহি পালোহি চেঞ্জ কৰোঁ আৰু ৰোদ তাপাত ফু ইহঁতক খোৱালোঁ আৰু ব্লগটো ইমানতে সামৰি দিলোঁ বিয়াঘৰত খুব ধুনীয়াকৈ খালোঁ বলোঁ এতিয়া বাই বাই গুড নাইট লাভ ইউ অল